নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী গোলাঘাট জিলাত ভয়ানক ৰূপত এতিয়া ডেংগুৰ প্ৰাদুৰ্ভাৱ এপ্ৰিলৰ পৰা এই পৰ্যন্ত শিশুসহ 44 জন আক্ৰান্ত হৈছে ডেংগুত বৰ্তমানেও চিকিৎসাধীন হৈ আছে 6 জন ইয়াৰে 3 জন গোলাঘাট আৰু কাৰ্বি আংলং জিলাৰ সীমান্তৱৰ্তীৰ 1 জন ডিমাপুৰৰ সৰুপথাৰৰ আৰু 1 জন গোলাঘাট নগৰৰ আক্ৰান্ত হোৱা এলেকাত ফগিং আৰু ঔষধিযুক্ত আঁঠুৱাৰ ব্যৱহাৰ কৰা হৈছে যদিও ৰোগ নিৰ্মূল কৰাত সক্ষম হোৱা নাই স্বাস্থ্য বিভাগ Last 1 month of আমি দেখিছো আমার হসপিটালে স্পোরেডিকালি মানে ডেঙ্গু পেশেন্ট আহি আছে মানে এন্ডেমিক হোৱা নাই আমাৰ গোলাঘাট ডিস্ট্রিক্টত কিন্তু মাঝে মাঝে দুই এটা আহি আছে বৰ্তমান আজি তাৰিখত আমাৰ 6 জন এডমিট হৈ আছে 4 জন তাৰে মেল আৰু 3 গৰাকী ফিমেল আমাৰ কাৰ্বি আংলঙৰ যিটো দাঁতিকাষৰীয়া অঞ্চল সেই অঞ্চলৰ পৰা পাইছিলোঁ মানে কেছবিলাক আজি কিছুদিন আগতে আমি আমাৰ হিন্দু স্কুলৰ ফালৰ পৰাও পাইছোঁ দুই এটা কেছ গতিকে পাৰ্টিকুলাৰলি এখন জেগাৰ পৰাই আহিছে বুলি ক'ব নোৱাৰি মানে বিশেষকৈ কাৰ্বি আংলঙৰ দাঁতিকাষৰীয়া অঞ্চলবিলাক যিবিলাক ডিফু চিফুৰ ওচৰত আছে আৰু যিবিলাক মানুহে নগালেণ্ড বা ডিফু এইবিলাক ভিজিট কৰি আহিছে তেওঁলোকৰে আমি হোৱা বেছিকৈ দেখি মানে পৰিলক্ষিত হৈছে কিছুমান গোলাঘাটৰ হৈছে কিছুমানে গোলাঘাটৰ পৰা হেৰিলে গৈ মানে ফুৰিবলৈ ডিফুলৈ গৈছে দুই এটা পেচেণ্টে তেনেকুৱা আনিছে অনাৰ পাছত তেওঁলোকৰ গাতটো বীজাণুটো থাকেই আৰু ডেংগু ৰোগটো এনেকুৱা যে এটা মহে কামুৰি সেই বিষাক্ত মহটোৱে কামুৰি বেলেগ এটা কামুৰি দিলে হৈ যায় গতিকে তেনেকৈও বেমাৰটো আহিছে ইফালে যোৰহাট নগৰ অঞ্চলতো ডেংগি ৰোগে ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই বৰ্ষত বৰ্তমানলৈ 70 জন লোক ডেংগিত আক্ৰান্ত হৈছে ইয়াৰে ছেপ্টেম্বৰ মাহতে 31 জন লোক ডেংগিত আক্ৰান্ত হৈছে যোৰহাটৰ শলমৰা বাঘচুং তিতাবৰ আদি অঞ্চলকে ধৰি নগৰখনৰ মাৰোৱাৰীপট্টি ঠাকুৰবাৰী ফাঁচিয়ালি দেৱাল ৰোড ৰজা মৈদাম বাঁহবাৰী আদি ঘন জনবসতিপূৰ্ণ এলেকাত শেহতীয়াকৈ চিন্তনীয়ভাৱে বৃদ্ধি পাইছে ডেংগিৰ প্ৰাদুৰ্ভাৱ স্বাস্থ্য বিভাগৰ দলে নগৰে ঘৰে ঘৰে গৈ এই ৰোগৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে ক'তো যাতে পানী জমা হৈ নাথাকে সেই ক্ষেত্ৰত ৰাইজক সজাগ কৰিবলৈ চেষ্টা চলাইছে আমাৰ গোটেই যোৰহাট ডিষ্ট্ৰিক্টে 9টা আছিলে তেওঁলোক আমাৰ বাহিৰৰ পৰা অহা আছিলে আৰু এইবছৰ কিন্তু আমাৰ এতিয়ালৈকে যে যোৱা 14 তাৰিখলৈকে আমাৰ প্ৰায় 17টা হৈছে 17টাৰ ভিতৰত আমাৰ প্ৰথম যেতিয়া আৰম্ভণি হৈছিলে সাধাৰণতে আমাৰ আৰ্বান এৰিয়াবিলাকত আমি ছেমি আৰ্বান মানে হলমৰা ব্লকত অলপ আছিলে ধৰক আপোনাৰ তিতাবৰত আছিলে অলপ নেক্সট আমাৰ বাক্সুঙত অলপ আছিলে কাৰণ বাক্সুং তিতাবৰ হলমৰা এইকেইটাত বেছিকৈ আছিলে কিন্তু জাষ্ট কেইদিনমানৰ পৰা মানে 10 প্ৰায় প্ৰথম ছেকেণ্ড সপ্তাহৰ পৰা অক্টোবৰ ছেকেণ্ড সপ্তাহমানৰ পৰা আমাৰ আৰ্বানত বিশেষকৈ ইষ্ট ছাইডত মাৰোৱাৰীপট্টি ফাঁচিয়ালি এই তেনেকৈ কেন্দ্ৰগুৰিলৈকে চেঙেলীয়াটি এইবিলাক আমাৰ ডেংগু হৈছেগৈ মিডিয়াৰ মাহতে আমি যেতিয়া যে হিচাপ কৰিছোঁ আমাৰ যোৰহাট আৰ্বানত টোটেল আমাৰ 31টা হৈ গৈছেগৈ কৃত্ৰিম বানে জলাকলা খুৱাই আহিছে উত্তৰ গুৱাহাটীবাসীক ডুব যোৱা পথত পৰি ইতিমধ্যে এগৰাকী মহিলাৰ কৰুণ মৃত্যুৰ লগতে আহত হৈছে বহু পথচাৰী বছৰ বছৰ আবদ্ধ দূষিত পানীৰ সৈতে সহৱস্থান কৰিবলগীয়া হৈছে বহুলোকে যাৰ বাবে এতিয়া ৰুগীয়া হ'বলগীয়া হৈছে অঞ্চলটোৰ লোকসকল বৰষুণৰ পানীয়ে অধিক ভয়াৱহ কৰি তুলিছে উত্তৰ গুৱাহাটীৰ আৱাসীক মধুপুৰ ৰুদ্ৰেশ্বৰ কটা বজাৰ ৰহধলা আদি অঞ্চলৰ পানী নিৰ্গমনৰ পথ ৰুদ্ধ কৰি আহিছে অসাধু বনিয়া উদ্যোগ প্ৰতিষ্ঠানে কামৰূপৰ আয়ুক্ত কীৰ্তিজলীক ব্যৱস্থা গ্ৰহণৰো দাবী জনাইছে ভুক্তভোগী অঞ্চলবাসীয়ে আগবঢ়াম উত্তৰ গুৱাহাটীৰ পৰা আমাৰ সাংবাদিক ৰন্তু বৈশ্যৰ ৰিপৰ্ট এদিন দুদিনৰ সমস্যা নহয় কৃত্ৰিম বানপানীৰ সমস্যা দীৰ্ঘদিনৰ বিশেষকৈ উত্তৰ গুৱাহাটীত এই কৃত্ৰিম বানপানীৰ সমস্যাটো এটা বৃহৎ সমস্যাৰূপে থিয় দিছে কিয়নো বছৰ বছৰ ধৰি উত্তৰ গুৱাহাটী তেনেদৰে জলমগ্ন হৈ আছে যিহেতু পানী ওলাই যোৱা পথ ইয়াত কোনো পথ নাই কেইবাবছৰ ধৰি এই সমস্যাত ভুগি আছে ইয়াৰ ৰাইজ আৰু বিশেষকৈ বৰষুণ দিয়াৰ লগে লগে অতি ভয়ানক ৰূপ লয় এই কৃত্ৰিম বানপানী সমস্যাই এই সমস্যাটোক লৈ শেহতীয়াকৈ চৰকাৰে গুৱাহাটী আই আই টিক কিছু তদাৰক কৰিবলৈ দায়িত্ব দিয়া বুলি জানিব পাৰিছিলোঁ কিন্তু সেয়া কি হ'লগৈ এতিয়ালৈকে জানিব পৰা নাই কিন্তু দুদিন পূৰ্বে উত্তৰ গুৱাহাটীত এগৰাকী মহিলা পানীত পৰি নিহত হৈছে বিশেষকৈ পথৰ সন্ধান নাপায় মহিলাগৰাকী নিহত হোৱা বুলি জানিব পাৰিছোঁ আৰু ইয়াৰ পূৰ্বেও দুজন লোক নিহত হোৱা বুলি জানিব পৰা গৈছে এনেধৰণৰ এটা ভয়ানক সমস্যাৰ সৃষ্টি হৈছে উত্তৰ গুৱাহাটীত পোনে পোনে জানিব বিচাৰিম এই স্থানীয় লোকৰ সৈতে কেনেকুৱা সমস্যাত ভুগি আছে হয় আমি ইয়াতে বিগত বহু বছৰ ধৰি ইয়াতে যথেষ্ট ধৰণৰ সমস্যাত ভুগি আছোঁ ইয়াতে এজাক বৰষুণ দিলেই
আপোনাৰ এনেকুৱা বানপানী হয় যিটো কৃত্ৰিম বানপানী, সেই বানপানীৰ কাৰণে আমি থাকিব নোৱাৰা হওঁ। আমাৰ ঘৰৰ ভিতৰত পানী সোমাই যায়, আমি নিজৰ ঘৰতেই ৰিফিউজিৰ নিচিনা হৈছোঁ। এতিয়া এই পানী ওলাই যোৱা ৰাস্তা ক'তো নাই। উত্তৰ গুৱাহাটীত বিভিন্ন ধৰণৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু সেই নিৰ্মাণ কাৰ্যত কোনো পৰিকল্পনা নিশ্চয় কৰা হোৱা নাই যেন লাগে মোৰ। আৰু এইকাৰণে আমি ইমান ধুনীয়া শান্তিৰ জেগাত আছিলোঁ, ইয়াতে কোনো ধৰণৰ অশান্তি নাছিল। এতিয়া এই পানীয়ে আমাক যথেষ্ট অশান্তি দিছে। প্ৰথম যেতিয়া বৰষুণ দিছিল ইয়াতে, সেই প্ৰথম বৰষুণৰ পৰাই এই পানীটো যোৱা নাই। কেতিয়া অলপ ৰ'দ দিলে শুকায়, কিন্তু একজাক্ট বৰষুণ দিলে এনেকুৱা পানী হয় আপোনাৰ আমাৰ ঘৰৰ ভিতৰত। আমি ঘৰত যোৱা আপোনাৰ 15-16 বছৰ ধৰি আমাৰ ঘৰৰ ভিতৰত সদায় পানী থাকে, বছৰটোৰ 7-8 মাহ পানী থাকে। সঁচাকৈ এটা দুৰ্ভাগ্যৰ বিষয়, বিশেষকৈ মুখ্যমন্ত্ৰীৰ সমষ্টি, কিন্তু তৎসত্ত্বেও কিন্তু এনেধৰণৰ এটা কদৰ্য পৰিৱেশ, এনেধৰণৰ অস্বাস্থ্যকৰ পৰিৱেশ, বছৰ বছৰ ধৰি পানী জমা হৈ আছে। ইয়াৰ পানী ওলাই যোৱা যি খোৰাজান, সেই খোৰাজানেৰে পানী ওলাই গৈ ব্ৰহ্মপুত্ৰত পৰে, কিন্তু সেই খোৰাজানো এতিয়া বেদখলকাৰী কবলত। আৰু এই খোৰাজানেৰে পানী যদি খোৰাজানটো নিষ্কাশন কৰি যদি পানী ওলাই যোৱাৰ ব্যৱস্থা কৰিলে হয় নিশ্চয়কৈ সকলো উপকৃত হ'ল হয়, কিন্তু সেই ব্যৱস্থাবিলাক নকৰাৰ বাবে আজি এজনৰ পিছত এজন লোক এনেদৰে কৃত্ৰিম বানত আবদ্ধ হৈ মৃত্যু হ'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। উজনিত অব্যাহত অৰুণাচলী সুৰাৰ ৰমৰমীয়া বেহা। অৰুণাচলী সুৰা সৰবৰাহৰ মুকলি কৰিডৰত এতিয়া পৰিণত হৈছে ডিব্ৰুগড়ৰ বগীবিল দলং আৰু তিনিচুকীয়াৰ ধলাশদিয়া দলং। ডিব্ৰুগড়ৰ পৰা নিয়ন্ত্ৰিত হয় অবৈধ অৰুণাচলী সুৰাৰ ব্যৱসায়। অৰুণাচলী সুৰাৰ ৰি বটলিং আৰু নতুন লেবেল লগাই উজনিত এক বৃহৎ সুৰা মাফিয়া চক্ৰই দীৰ্ঘদিনে অবাধ বেহা চলাই অহাৰ অভিযোগ উত্থাপন হৈ আহিছে। ডিব্ৰুগড়ৰ আবকাৰী বিভাগে জব্দ কৰিছে 2 দহচকীয়া সুৰাভৰ্তি ট্ৰাক। জব্দকৃত ট্ৰাক দুখনৰ পৰা 2,200 কাৰ্টন অৰুণাচলী সুৰা উদ্ধাৰ কৰা হৈছে, কিন্তু আবকাৰী বিভাগে 2খন ট্ৰাক লাহোৱালৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানত লুকুৱাই ৰখা কাৰ্যত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে বগীবিল দলঙত নিয়মীয়া তালাচীত আৰক্ষীয়ে সুৰাভৰ্তি ট্ৰাক দুখনৰ ওপৰত সন্দেহ উপজাত নিয়ম অনুসৰি ডিব্ৰুগড় জিলা আবকাৰী বিভাগক গতাই দিছে। 2খন ট্ৰাক চমজি লৈ বিভাগীয় পৰীক্ষা নিৰীক্ষাৰ অন্তত থ'ব লাগে আবকাৰী বিভাগৰ কাৰ্যালয়ৰ সন্মুখত, নতুবা আৰক্ষী থানাত। কিন্তু ট্ৰাক দুখন ডিব্ৰুগড় লাহোৱালৰ ইষ্টাৰ্ণ লিকাৰ প্ৰাইভেট লিমিটেড নামৰ এটা ব্যক্তিগত কাৰ্যালয়ত ৰহস্যজনকভাৱে ৰখাটো আবকাৰী আৰু সুৰা মাফিয়াৰে গোপন বুজাবুজিৰ ষড়যন্ত্ৰ ৰচা বুলি বিভিন্ন দল সংগঠনে সন্দেহ প্ৰকাশ কৰিছে। এটা অৱশ্যে আমি জানিব এতিয়া আজি জানিব পাৰিছোঁ এটা ৰহস্যজনক এটা ঘটনা বুলি ক'ব লাগিব। কি কাৰণে ৰাজহুৱা স্থানত তেওঁলোকৰ অফিচ আছে, তেওঁলোকৰ অফিচৰ সন্মুখত নাৰাখি কেনে তেওঁলোকে এটা ব্যক্তিগত খণ্ডৰ উদ্যোগৰ ভিতৰত তেওঁলোকে ভৰাই থ'বলগীয়া হৈছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। ইয়াৰ দ্বাৰা আচলতে এটা কথা অনুমান কৰিব পাৰি যে তেখেতলোকৰ লগত কিবা হয়তো গোপন বুজাবুজিৰ জৰিয়তে তেখেতলোকে গাড়ীখন এৰি দিয়াৰ কিবা চিন্তা চৰ্চা কৰিব পাৰে। আৰু আমি এটা কথা ক'বলৈ বিচাৰিছোঁ, বগীবিল ব্ৰিজ আৰু আপোনাৰ ধলাশদিয়া ব্ৰিজৰ ওপৰেৰে অবৈধভাৱে ডিব্ৰুগড় জিলাখন আপোনাৰ অৰুণাচলী সুৰাৰে আপোনাৰ ৰমৰমীয়া বেহা এটা দুষ্ট চক্ৰই চলাই আহিছে। এই ক্ষেত্ৰত আমাৰ যোনটো আবকাৰী বিভাগ আছে, আবকাৰী বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। বগীবিল আৰক্ষী প্ৰশাসনে যেতিয়া তেখেতলোকক কোৱায়ত্ব কৰি জেল হাজোতলৈ ড্ৰাইভাৰকেইজনক প্ৰেৰণ কৰিছে বুলি আমি গম পাইছোঁ। আৰু এটা ডাঙৰ বিষয়ে, বগীবিলৰ পৰা আজি ডিব্ৰুগড় য'ত আবকাৰী বিভাগৰ কাৰ্যালয় আছে তাত নাৰাখি আজি লাহোৱাল নিচিনা এটা ব্যক্তিগত উদ্যোগ অনুষ্ঠানৰ উদ্যোগ প্ৰতিষ্ঠানৰ ভিতৰত আনি ৰাখি থোৱাটো এটা ডাঙৰ বিষয়। কাৰণ আমি আমাৰ মনত প্ৰশ্ন হৈছে যে তেখেতলোকে গোপন বুজাবুজিয়ে আচলতে তেখেতলোকে এই অৰুণাচলী সুৰাখিনি তেখেতলোকে লৈ যোৱা এটা পৰিকল্পনা কৰিছে বুলি মই ভাবোঁ। মহিলা চোৰৰ পৰা সাৱধান হওক। গ্ৰাহকৰূপী মহিলা চোৰে পূজাৰ ব্যস্ততাৰ সুযোগ বুজি দোকানৰ পৰা লুটি লৈ যাব পাৰে সামগ্ৰী। মৰাণ নগৰত সংঘটিত হ'ল তেনে এক চুৰিকাণ্ড। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা উল হাউচ নামৰ কাপোৰৰ দোকানখনলৈ কাপোৰ ক্ৰয় কৰাৰ চলেৰে আহিল 3গৰাকী মহিলা। দোকানখনত গ্ৰাহকৰ ভিৰৰ সুযোগ গ্ৰহণ কৰি মূল্যৱান কাপোৰ চুৰি কৰি নিয়ে 3 মহিলাই। চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী হ'ল চিচি কেমেৰাত। নিশা দোকান বন্ধ কৰাৰ পূৰ্বে চিচি কেমেৰাৰ ভিজুৱেল চোৱাৰ পাছতহে ধৰা পৰিল এই চুৰিকাণ্ডৰ কথা। উল্লেখযোগ্য যে শেহতীয়াকৈ মৰাণত দোকান, পোহাৰ, বাসগৃহ আৰু ধৰ্মীয় অনুষ্ঠানসমূহত সঘনাই সংঘটিত হৈছে চুৰিকাণ্ড। আজি 3জনী মাইকী মানুহ আহিছিলে। 3জনী মাইকী মানুহ আহি কিনে ছাইডৰ পৰা কাপোৰ চাওঁ বুলি ক'লে, কাপোৰ চাওঁ বুলি কৈ কিনে ছাইডৰ পৰা আলমাৰিৰ পৰা উলিয়াই কিনে দুটা, এটা ৰিহা চাদৰ আৰু এটা ৰিহা চেলেং চাদৰ, এটা দুটা বস্তু লৈ গ'ল। হাতে প্ৰায় মানে 3000 টকা। চুৰিকাণ্ড এতিয়ালৈকেতো ধৰিব পৰা নাই, প্ৰথম ধৰিছোঁ আৰু। এইটো আগতো আহিছে মানুহকেইটা, চান্স লৈছিলে, কিন্তু আমি চান্স নাই পোৱা। মানুহখিনি নাই জানো। থানা পুলিচে কিবা খবৰ দিছে নাই? নাই দিয়া।
গাঁও সহ জেলার খবর অব্যাহত রাখিম। সময় এটি বাণিজ্যিক বিরতির। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ। ই যে সংরক্ষণ ব্যবস্থা, এই সংরক্ষণ ব্যবস্থা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছতহে প্ৰযোজ্য হ'ব। সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব নতুন লোকপিয়লৰ পাছত। দেশৰ লোকপিয়ল 2024 চনৰ পাছতহে আৰম্ভ কৰা হ'ব। আন এটা তাৎপৰ্যপূৰ্ণ প্ৰস্তাৱ ইয়াত সন্নিৱিষ্ট হৈছে যে দুগৰাকী মহিলা সাংসদক এটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিয়া নহ'ব। বিধেয়কত উত্থাপন কৰা প্ৰস্তাৱ অনুসৰি ইয়াত অন্যান্য পিছপৰা সম্প্ৰদায়ৰ বাবে সংৰক্ষণৰ ব্যৱস্থা নাথাকিব। আৰু লগতে আন এটা বিষয়, এই বিধেয়ক আইনত পৰিণত হ'লে লোকসভাৰ এতিয়াৰ মুঠ আসনৰ 543ৰ 181গৰাকী মহিলা সাংসদ হ'ব। কিন্তু এই সংখ্যা নিশ্চিত নহয়, কাৰণ যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব, সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে সমষ্টিৰ সংখ্যা বৃদ্ধি পোৱাৰো সম্ভাৱনা থাকিব। গতিকে বৰ্তমানৰ হিচাপত যদি চোৱা হয়, 543ৰ পৰা 181গৰাকীলৈ বৃদ্ধি পাব মহিলা সাংসদৰ সংখ্যা। অৱশ্যে পুনৰ জনাওঁ যে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে লোকসভাৰ সমষ্টি বৃদ্ধি পোৱাৰো সম্ভাৱনা থাকিব। এইসমূহ মূল প্ৰস্তাৱ লৈ এই বিধেয়কখন উত্থাপন কৰা হৈছে। আৰু প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে UPA-ৰ আমোলত 2010 চনতেই এই বিধেয়কখন ৰাজ্যসভাত গৃহীত হৈছে। গতিকে নতুন সংসদ ভৱনত এয়া প্ৰথমখন বিধেয়ক উত্থাপন কৰা হ'ল। এক প্ৰকাৰ ছাৰপ্ৰাইজ দিলে দেশৰ নাৰী সমাজক, দেশৰ নাৰী শক্তিক মোদী চৰকাৰে, যাক লৈ এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। এফালে আনন্দ উল্লাস চলি আছে আৰু তাৰ মাজতে বিৰোধীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি গৈছে এয়া দেশৰ মহিলাসকলক ৰাজনৈতিক টোপ দিয়া বুলিও মোদী চৰকাৰক সমালোচনা কৰিছে বহুজনে। চিটি স্কেন, এলিয়েনৰ এক্সৰে, এলিয়েনৰ বিভিন্ন ধৰণৰ লেবৰেটৰীৰ পৰীক্ষা নিৰীক্ষা। হয়, ঠিকেই শুনিছে, এলিয়েনক লৈ এতিয়া বিশেষকৈ শেহতীয়াকৈ গোটেই পৃথিৱী জুৰি, গোটেই বিশ্ব জুৰি হৈ আছে সৰব চৰ্চা। এলিয়েন আছে নে এলিয়েন নাই, এলিয়েন যদি আছে কেতিয়াবা সেয়া কি ধৰণৰ হ'ব, এইবোৰ কথা আচলতে বহু পূৰ্বৰে পৰা চলি অহাৰ মাজতে মেক্সিকোৰ কংগ্ৰেছত যেতিয়া সভাখনৰ মাজত এগৰাকী UFOলজিষ্টে দুটা এলিয়েনৰ মৃতদেহ দুটা সকলোৰে সন্মুখত প্ৰদৰ্শন কৰিলে, তাৰ পিছতে এই গোটেই চৰ্চাটোৱে যেন ন উদ্যন পাইছে। যিসকলে এলিয়েনক বিশ্বাস কৰে তেওঁলোকে নতুন ধৰণেৰে তেওঁলোকে এই বিষয়টোক চৰ্চা তেওঁলোকে কৰিছে, আৰু যিসকলে বিশ্বাস নকৰে তেওঁলোকৰ বাবেও এই দুটা মৃতদেহে কিছু তেওঁলোকৰ বাবেও প্ৰশ্ন উত্থাপন কৰিছে। ঘূৰি পকী প্ৰশ্ন হয় এটাই যে এলিয়েন আছে নে নাই, আৰু শেহতীয়াকৈ এই যে মেক্সিকোৰ কংগ্ৰেছত হাতত তিনিটা আঙুলি থকা, মূৰটো অকণমান দীঘলীয়া ধৰণৰ, চকু দুটা অকণমান দেখাত বেলেগ, এই ধৰণৰ যি দুটা কংকাল বা মৃতদেহ দুটা, মামিফাইড দুটা বডি যি মেক্সিকান কংগ্ৰেছত প্ৰদৰ্শন কৰা হ'ল, এই দুটা আচলতে কি? আৰু যি মই এলিয়েনৰ চিটি স্কেনৰ কথা কৈছোঁ, এই এলিয়েনৰ বডি দুটাৰে আচলতে কৰা হৈছে, এলিয়েন মানে এলিয়েন বুলি দাবী কৰা এই বডি দুটাৰেই চিটি স্কেন আৰু লগতে এক্সৰে, লগতে আন কিছু পৰীক্ষা নিৰীক্ষাও কৰা হৈছে। কেইটামান দৃশ্যটোত দেখা গৈছে যে এটা চিটি স্কেন মেচিনত যিধৰণে সাধাৰণভাৱে চিটি স্কেন কৰা হয় যিকোনো ৰোগীৰ, যিকোনো লোকৰ, ঠিক একেধৰণেৰে সেই যন্ত্ৰবিধৰ ভিতৰলৈ সুমুৱাই নিয়া হৈছে সেই মৃতদেহটো, আৰু লগত তাৰপিছত উলিয়াইছে, হাতত লৈ চাইছে কিমান ডাঙৰ সেয়া, হাতত যিগৰাকীয়ে ধৰি আছে তাৰ পৰা আপুনি নিশ্চয়কৈ কিছু অনুমান কৰিবলৈ পাৰিছে। এতিয়া এই এলিয়েনৰ চিটি স্কেনত বা এক্সৰে যিহেতু কৰা হৈছে, তাত কি ধৰণৰ তথ্য ওলাইছে সেয়া জানেনে? এইখিনি কিছু কথা আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ। গহপুৰৰ দুবিয়া ককিলাকে ধৰি বিভিন্ন প্ৰান্তত চৰহা পোকৰ উপদ্ৰৱত অনিষ্ট হৈ পৰিছে বহু ধান খেতি। শুকাই ধান খেৰ সদৃশ হৈ পৰিছে বহু কৃষিভূমি।
চৰহা পোকৰ তাণ্ডৱৰ পৰা পৰিত্ৰাণ দিবলৈ কৃষি বিভাগে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। অৱশেষত সংবাদ মাধ্যমত বাতৰি প্ৰকাশৰ পিছতে এতিয়া তৎপৰ হৈছে গহপুৰ মহকুমা কৃষি বিভাগ। পথাৰসমূহলৈ গৈ অনিষ্ট হোৱা খেতিপথাৰত ঔষধ প্ৰয়োগ কৰিছে কৃষি বিভাগে। আগবঢ়াম গহপুৰৰ পৰা আমাৰ সাংবাদিক কলাশ ফুকনৰ ৰিপৰ্ট। আমি আহি আজি উপস্থিত হৈছোঁ গহপুৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ত। মোৰ সৈতে কৃষি উন্নয়ন বিষয়া আছে, গ্ৰাম সেৱক আছে। আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে ৰাইজৰ বাবে, কৃষকসকলৰ বাবে কেনেকুৱা কি ধৰণৰ ব্যৱস্থা কৰিছে কওকচোন। যিহেতু গহপুৰৰ বিভিন্ন প্ৰান্তত চৰহা পোকৰ এক প্ৰকাৰ তাণ্ডৱ চলিছে, কৃষিভূমিসমূহ অনুষ্ঠিত কৰি পেলাইছে। আমি যেতিয়া যাওঁ বাতৰি সংগ্ৰহ কৰিবলৈ তেওঁলোকে অভিযোগ উত্থাপন কৰে, যেনেদৰে আপোনালোকে কৃষকসকলক চাব লাগে তেনেদৰে চোৱা নোচোৱাৰ অভিযোগ উঠে। আপোনালোকৰ ফালৰ পৰা কেনেধৰণে কি ব্যৱস্থা কৰিছে? হয় নমস্কাৰ। আমি যিহেতু গম পাইছোঁ প্ৰায় তিনি চাৰি বছৰৰ পৰা কি হৈছে, দুবিয়া অঞ্চলটোত চৰহা পোকে মানে অতিকৈ বেছি অনিষ্ট কৰিবলৈ ধৰিছে। যিহেতু বানপানীৰ এটা প্ৰকোপো পৰে দুবিয়া অঞ্চলত, সেই বানপানীৰ পিছতে আমি চৰহা পোকৰ এটা মানে হিউজ এটেক আমি দেখিবলৈ পাওঁ। পথাৰৰ কাষৰ থকা দলনিসমূহত এই চৰহা পোকসমূহ মানে থাকি যায়, আৰু যেতিয়া আমাৰ খেতিটো হৈ উঠে বা আমাৰ টিলাৰিং ষ্টেজ বুলি যোনটো কয় ধানত, তেতিয়া সেই চৰহা পোকৰ এটেকটো বেছি হ'বলৈ ধৰে। আমি ঔষধ তেনেকৈ ফাৰ্মাৰৰ মাজত দিছোঁ আৰু দিয়াৰ নিউজ18ৰ চাইকেল নহয় টিলিঙা অনুষ্ঠানলৈ মই ৰীণা কাকতি গগৈ। আজি মই আহি উপস্থিত হৈছোঁ ডিগবৈ সমষ্টিৰ অন্য এখন গাঁও বালিজান গাঁও। এই বালিজান গাঁৱৰ অন্তৰ্গত যিসকল ৰাইজ বসতিস্থল, ইয়াত আমি আহি তেওঁলোকৰ মনৰ কথা জানিবলৈ গাঁওখনত প্ৰৱেশ কৰিছোঁ। নিৰ্বাচনত ভোট আৰু চৰকাৰ, এই সময়ত যিহেতু ইয়াৰ ৰাইজে চৰকাৰৰ উন্নয়নৰ নামত কিমান কি পাইছে আৰু কি পাবলৈ বাকী আছে, সমস্যা লগতে সমাধান আৰু তেওঁলোকৰ যিহেতু আশা প্ৰত্যাশাৰ মাজত সকলোখিনি কথা জানিবলৈ আমি আজি সোমাই যাওঁ। আহক ডিগবৈ সমষ্টিৰ অন্তৰ্গত এই বালিজান গাঁৱৰ বাসী ৰাইজৰ মাজলৈ তেওঁলোকৰ মনৰ কথা জানিবলৈ। এইখন চৰকাৰৰ দিনত আপোনালোকে কি পাইছে, উন্নয়ন হৈছেনে নাই? নাই, অকল পানীৰ অভাৱ হৈছে আৰু বস্তুবিলাক ইমান দাম। চাউলৰ কেজি এতিয়া 45 টকা, আমিতো দুখীয়া মানুহ, ডেইলি হাজিৰা কৰি খোৱা মানুহ, ইমান দাম দি কিনি খাবলগীয়া। চাউলো কেজি 20 টকা হ'লে, এতিয়া মিঠাতেলো ইমান দাম, চব ক্ষেত্ৰতে বাইদেউ দামেই পাইছোঁ আমি। আৰু আমাৰ এতিয়া প্ৰধান এতিয়া ঘৰবিলাক নাই দিয়া, আমি যিটো ঘৰত আছোঁ সেইটো চাই লওক ভগা চিগা। কংগ্ৰেছ দিনৰ আগতে 3 ইঞ্চি ৱালৰ ঘৰ এটা দিছিলে, আজিলৈকে ঘৰো পোৱা নাই। চবেই অৰুণোদয় আঁচনি পাইছে, সেইবিলাকো পোৱা নাই। চব ডকুমেণ্ট দিয়া আছে, খালি নিদিয়ে আমাক। মানে আৰু যিবিলাক ধৰি লওক পাবলগীয়া ব্যক্তিসকলে পাব লাগে, আৰু কিছুমানে মানে 2-3 কোটালৈকে পায়। আৰু কথা হৈছে কি, কিছুমানৰ পাবলগীয়া ভিতৰতো ক'ৰবাত গম পোৱা যায় যে কোনোবাই বোলে কাটা কৰি বোলে বেলেগৰ চিটটো দি তেনেকে ধৰণৰ পোৱা হৈছে বুলি। এয়া আমি আহি আহি গাঁৱৰ এঘৰ লোকৰ ঘৰত প্ৰৱেশ কৰিছোঁ। আমি তেওঁলোকৰ যিহেতু ঘৰৰ সন্মুখত বহি আছে বহুকেইজন লোক, আমি তেওঁলোকৰ মুখেৰে কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু চৰকাৰখনৰ বিষয়ে। হয়, আপোনালোকৰ ওচৰলৈ আহিছোঁ এই চৰকাৰখনৰ বিষয়ে কিছু কথা জানিবলৈ, যিহেতু বৰ্তমান যিখন চৰকাৰ আৰু পুনৰ নিৰ্বাচন আহি আছে, এই চৰকাৰখনৰ দিনত আপোনালোকে কিমান উন্নয়ন হৈছে বুলি ভাবে আৰু কিবা সমস্যা এতিয়াও ৰৈ গৈছে নেকি? সমস্যাৰ ভিতৰত এতিয়া আমাৰ পানী সমস্যাটো মেইন হৈ আছে, পানীটো আমাৰ প্ৰব্লেম। এনেই বাকীবিলাক ঠিকেই আছে। তেওঁলোকে যিবিলাক সুবিধা দিছে, যেনেকৈ যোনে পাব লাগে তেওঁলোকে পাইছে নাই। কোনোবা এজন দুজন আহি তদন্ত কৰিব লাগে যে পাবলগীয়া উপযুক্ত মানুহজনে পাইছে নাই। সেই বস্তুটো তদন্ত নকৰাৰ কাৰণে পুৱাই পাই থাকে, নোপোৱাই নাপায়। আমাৰ ইয়াত সেই ইলেকশ্যনৰ সময়তে আহে আৰু ভোটৰ স্বাৰ্থত, আৰু তাৰপিছততো এতিয়ালৈকে দেখা নাই ইয়াত। আৰু বিশেষকৈ নেকি আমাৰ ইয়াত সাংসদ এজন আছে শ্ৰীযুত ৰামেশ্বৰ তেলিদেৱ, তেখেতেও কেতিয়াবা সেই ৰাস্তাৰ কাষেদি গৈ থাকে। আমি এবাৰ ভাগৱত ভ্ৰমণ কৰিছোঁ, নামঘৰৰ বৃহত্তৰ স্বাৰ্থত এটা সমাজ পাতিছিলোঁ, তো
তাত তেখেতে দেখি যে ভাগৱতখন আছে, অন্তত এবাৰ যদি উলগ জনাই গ'লে হয় আমি নথৈ ককিয়লোঁ। গতিকে তেখেতে অকল ভোটৰ স্বাৰ্থতে জনসংখ্যা সমাজৰ লগত হেৰি কৰে নেকি, তেনেকুৱা এটা অনুভৱ হৈছে মানে। মন্ত্ৰীবিলাক নাই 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 এই চৰকাৰখন আপোনালোকে কেনেকুৱা পাইছে? চৰকাৰখন মানে আৰু কেনেকুৱা পাবা, এই লেটিন এটা দিছিলে, তাকো লাগবান নাইকিয়া লেটিন, একো হেৰি নাই, যেনে তেনে সাজি থৈ গ'ল। আৰু চাউলখিনিতো ধৰি লওক আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাউলে খাই আছোঁ, এতিয়া চেণ্ট্ৰেলৰ চাউল আছিলে 15 টকীয়া চাউল, আগত 8 টকীয়া যে হেৰিটো আছিলে সেইটো আছিল, খাই আছোঁ, এতিয়া দি আছে চাউলটো কিবাকে দি আছে। আঁচনি পানীৰ আঁচনি নাই, পানীৰ আঁচনিও নাই, আমি বহুত অসুবিধাতে খাই আছোঁ, টেবেলৰ পানীকে আৰু খাই আছোঁ, তাৰপৰা আৰু কি দিব, একো আৰু দিয়াই নাই আৰু। বৃদ্ধ পেঞ্চন বুলি কয় যে, সেনেকুৱা এটা মানে নাম ভৰাই দিলে আৰু সেইটোৱে সোমাইছে নাই, 800 টকা সোমাই আৰু। উন্নয়নৰ ধৰি লওক ৰাস্তা পদূলিটো হ'ল, এইটো যিটো বনাবলৈ ৰাস্তাটো হ'ল, বাকী মন্দিৰ চন্দিৰটো দিছে 2-4 টকা, সেইটো আমি নাই দিয়া বুলি নকওঁ, সকলোকে দিছে, বাদ বাকী পানী যোগানটো আমাৰ ইয়াত নাই, দিছিলে এইটো পানী নাহেই নাপায়েই। তো আমাৰ গাঁওখনলৈ চাওঁ যদি, প্ৰথম কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিলে যে 2024 চনৰ আগত তেখেতে জল জীৱন মিছনৰ আঁচনিৰ দ্বাৰাই ঘৰ ঘৰ নল ঘৰ ঘৰ জল আঁচনিটো সম্পূৰ্ণ কৰিব, কিন্তু আমাৰ গাঁওখন তাৰ বিপৰীতমুখী, জল জীৱন মিছনৰ আঁচনি কোনো প্ৰভাৱেই নপৰিলে, কোনো উদ্যোগে নল'লে, শিক্ষা স্বাস্থ্য এই সকলোখিনিতে সমস্যা আছে, নিবনুৱা সমস্যা আছে, মূল্য বৃদ্ধিটো ৰাম দাঙোন দিছে, সাধাৰণ জনতাকে দৰিদ্ৰ সীমাৰ হাতত বাদেই দিয়ক, মধ্যবিত্তলৈকে আপোনাৰ মূল্য বৃদ্ধিয়ে কোঙা কৰিছে। নিশ্চয় নিউজ18ৰ চাইকেল নহয় টিলিঙা অনুষ্ঠানৰ মাজেৰে আমি আজি আহি উপস্থিত হৈছিলোঁ এই ডিগব সমষ্টিৰ অন্তৰ্গত এই বালিজানৰ নাহৰকটীয়া গাঁৱত। আৰু ইয়াত আহি ৰাইজৰ যি মনৰ কথা আমি জানিবলৈ চেষ্টা কৰিলোঁ, কিয়নো এইখন চৰকাৰ দিনত বহু উন্নয়ন হৈছে কিন্তু তাৰ মাজতো ৰৈ গৈছে বহু সমস্যা। এই গাঁওখনৰ সৰ্বসাধাৰণ ৰাইজে আজিও ভুগি আছে, বহু ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে, আৰু সকলোখিনি কথা সামৰি আমাৰ আগত তেওঁলোকে যিটো মনৰ কথা ব্যক্ত কৰিছে নিউজ18ৰ চাইকেল নহয় টিলিঙা অনুষ্ঠানত এনেদৰে আমি আহি পৰৱৰ্তী সময়ত এখন গাঁৱলৈ যাম। চাই থাকক নিউজ18ৰ চাইকেল নহয় টিলিঙা।